নাই ঘৰ বাৰী আৰে অৰণ্যৰ মাজে চলে নাই ঘৰ বাৰী আৰে দেখা দেখা যিকোনো নারী গণ আরে রাম হরি রাম আরে রাম হরি রাম আরে রাম বোলা সর্বজন আরে রাম হরি রাম হরি বোলা সর্বজন আমি অরণ্য পঞ্চকন্যা নাম মোৰ অৰুণিমা মই প্ৰত্যক্ষা আৰু মোৰ নাম পলুফা আৰু মই ঈশ্বৰাণী আৰু মই আত্মলঘিমা আমি চঞ্চলা পখিলা নিত্য উল্লাস আহি আহি পালোহি আমি অৰণ্যৰ মাজ সখীহঁতে চোৱাচোন সখীহঁতে কেনেনো সুন্দৰ এই অৰণ্য চাৰিওফালে নিৰ্জনতা নাই কোনো জনসমাগম সখীহঁতে অৰণ্যৰ এই সুন্দৰ পৰিৱেশে মন প্ৰাণ কৰিছে পুলকিত সঁচা সখী অৰণ্যৰ নিৰ্জনতাৰে মন প্ৰাণ কৰে শীতল শাৰী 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 গছ লতিকা ফুল ফলেৰে জাতিষ্কাৰ কৰিছে অৰণ্যৰ সৌন্দৰ্য হোৱা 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 চোৱা সখী আনন্দতে ময়ূৰ ময়ূৰবিলাকে চালি ধৰি ধৰি কৰিছে কেলি বা কেনেনো সুন্দৰ পৰিৱেশ সঁচাকৈ সখী সখী কোকিলৰ সুমধুৰ কণ্ঠস্বৰে দুগুণে বহাইছে চিউটি জানা সখী এনে ভাৱ জাগিছে মনত চিৰদিনৰ বাবে থাকি যাম যেন মই টংগ ভগা অৰণ্যৰ মাজত সঁচাকৈ সখীসকল অৰণ্যৰেণী বনমুখা সৌন্দৰ্যই হৰি নিছে মন প্ৰাণ আমাৰ নানা ৰঙীন ফুলৰ সুগন্ধিয়ে আত্মহাৰা মনত কৰিছে শীতল সঁচা কথা সখীহঁত এই অৰণ্যৰে সৌন্দৰ্যতাৰ মাজতে বিলীন কৰি দিম তেনে গোটেই জীৱন আৰু সখী চোৱাচোন গুণগুণ শব্দৰে ভোমোৰাবিলাকে কেনেদৰে ফুলৰ মৌচুমী আনন্দৰে কৰিছে কেনে আৰু জাকে জাকে উৰি পখিলা
আপুনি মনেৰে কৰিছে বিচৰণ সখীহঁত সখী চোৱাচোন চোৱাচোন সখীহঁত সুদূৰ অজি দেখিছা সৰু জল সৰোবৰৰ জলত নানা ৰঙী প্ৰদূম ফুলবোৰ কেনেদৰে ফুলি আছে সেই সৰোবৰৰ সৌন্দৰ্য প্ৰহাই আহা আহা সখীহঁত এই অৰণ্যৰ সুন্দৰ পৰিৱেশত স্নান কৰি সেই সৰোবৰৰ জলত আমাৰ মনৰ কামনা কৰো পূৰণ আৰু মন প্ৰাণ উটুৱাই দিওঁগৈ সৰোবৰৰ জলৰ কিন্তু সখী আহে যদি কোনোবা সৌস্থানে এই নিত্য অৰণ্যৰ মাজত কোনো নাহে সেই স্থানে গতিকে ব'লা যাওঁ আমি সৰোবৰৰ কাষে